আজি হৈছে 20 জুন মানে ৰাভা দিৱস। ৰাভা দিৱস উপলক্ষে মই বিষ্ণু প্ৰসাদ ৰাভা দেৱৰ এইখন যোনখন পিকচাৰ আছে সেইখন কেনেকৈ বনাব পাৰি তাকে দেখুৱাম। একদম প্ৰথমতে আমি এনেকৈ গ্ৰিড বনাই ল'ম। যদি আপুনি নাজানে কেনেকৈ গ্ৰিড বনাই, লিংক ডেছক্ৰিপশ্যনত আছে, গৈ পিনে আপুনি চাই লওক। তাৰপিছত আমি ইয়াৰ পৰা এটা পাৰ্টিকুলাৰ বক্স চিলেক্ট কৰিম। ওপৰৰ ফালৰ পৰা 5, তলৰ ফালৰ পৰা 5C যোনটো এই পাৰ্টিকুলাৰ বক্স আছে এইটো বক্সৰ পৰা আমি ড্ৰয়িংখন ষ্টাৰ্ট কৰিম। তো বিষ্ণু প্ৰসাদ ৰাভা দেৱৰ এইখন ছবি আঁকিবৰ কাৰণে মই গ্ৰিড টেকনিকৰ ইউজ কৰিম। আপুনি যদি নাজানে গ্ৰিড টেকনিক কি হয়, কেনেকৈ ইউজ কৰে, অলৰেডি মই বহুত ভিডিঅ' বনাই থৈ দিছোঁ। আপুনি গৈ পিনে এবাৰ চাই লওক, অকণমান নলেজ আহিব কেনেকৈ কি ইউজ হয়। তাৰপিছত এইখন আপুনি ড্ৰয়িং কৰক, বহুত ইজি হৈ যাব। তো গ্ৰিড টেকনিক প্ৰথমতে আমি এনেকৈ গ্ৰিড এখন বনাই ল'ম। যিকোনো চাইজ পেপাৰ আপুনি ল'ব পাৰে, A4, A5, A3 আপোনাৰ ইচ্ছা অনুসৰি আপুনি যিকোনো চাইজৰ পেপাৰ লৈ পিনে আপুনি এইখন ড্ৰয়িং ছেম টু ছেম আপুনি বনাব পাৰিব, যদিহে আপুনি ফ'ল' কৰে। মানে মই ইয়াতে আপোনাক যেনেকৈ দেখাই গৈ আছোঁ বাছ সেইটো আপুনি ফ'ল' কৰিব লাগিব। যোনটো বক্সত মই যেনেকৈ বনাই গৈ আছোঁ সেইটো আপুনি বাছ ফ'ল' কৰি যাওক, আপুনি ড্ৰয়িং কৰি যাওক। আপোনাৰ যোনখন ড্ৰয়িং আছে সেইখনো একদম পাৰফেক্ট হৈ যাব। এইখন যোনখন ড্ৰয়িং আছে একদম বিগিনাৰ ফ্ৰেণ্ডলি বনাইছোঁ, মানে একদম সৰু বাচ্ছা এজনো বঢ়িয়াকৈ আঁকিব পাৰিব, এজন ডাঙৰ মানুহেও ধুনীয়াকৈ চাই পিনে একদম সহজে আঁকিব পাৰিব। আৰু সেইখন ক'বলৈ একো নাই। যদি আপুনি মোৰ চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে, এবাৰ মোৰ চেনেলটো চাই ল'ব। যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি বেয়াও লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব এনেকুৱা ড্ৰয়িঙৰ ভিডিঅ' চাবৰ কাৰণে।